বন্ধু, ৱেলকাম টু মাই ইউটিউব চেনেল ধ্ৰুৱজ্যোতি ব্লগছ। আছো বৰ্তমান ঘোঁৰাৰ ওপৰত আৰু যাই আছো আজি মুকালমুৱা। আৰু দেৱজিত, মুকালমুৱা কিয় যাই আছো আমি? তো আজি আমি মুকালমুৱাৰ ৰিজৰ্ট এখনত যাই আছো। গা যমুনা সৰস্বতী নদীৰ নাম শুনছো বা ভগৱানৰ নাম শুনছো, কিন্তু ৰিজৰ্টৰ নাম শুনা নাছিলো, গংগা যমুনা। গতিকে কি এখন গংগা যমুনা শুনা পালো নামটো চাই আহো। তে বলক বন্ধু, আমি পক্ষীৰাজ ঘোঁৰাৰ ওপৰৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আহা, কি মজা খুদা! আগে আগে এই ট্ৰাক এখন গেছি, বাপৰে বাপ, পূৰা পাউডাৰৰে গেছি, মানে পঞ্চ পাউডাৰ ঘঁহিব নালাগে আৰু গালত। এই ৰাস্তাটো দি আহিলি কেইনে আজি ভাল কৰিব ৰাস্তাটো, বাপৰে বাপ, দেখিছি না গাইছ, পাগলা কৰি খেলছি বন্ধু। অ মোৰ মায়ে আৰু এখন চাৰ শিকাই আহিছি, দে খুৱাও কিমান পাৰা ধুল। আহা, কি মজা! দেৱজিত, পাউডাৰ ঘঁহিছে না কি? মজা আৰু দি বন্ধু, আমি মানে অলপমান বেলেগ ৰাস্তাইদি সোমাই দিলোঁ, কাৰণ সেই ৰাস্তাটোত যি ধূলা, বাপৰে বাপ, পূৰা পাগল হৈ যাব লাগিব, সেনেকৈ ধূলা খাই খাই যাই থাকিব লাগিলে। গতিকে চাওক, এইটো একদম ধুনীয়া ব্লকপাৰা ৰাস্তা, মানে যিটো ৰাস্তা ভাল কৰিব লাগে ঠিকাদাৰবিলাকে সেইটো ৰাস্তা ভাল নকৰে। এই ৰাস্তাটোৰে মানুহ অহা যোৱাই নকৰে, খুব পাতল, মানে তাকো এইটো মথাউৰি হয়, এইটো ৰাস্তাও নহয়, এইটো এই পাগল দিয়া নদীৰ মথাউৰি। চাওকচোন, মথাউৰিত একদম ব্লক পাৰি দিছে, কিন্তু সেই ৰাস্তাটো, সেইটো যে ভাল কৰিব লাগে, এটা ৰাজহুৱা ৰাস্তা, সেইবিলাক মানে কাণ্ডক জ্ঞান নাই ঠিকাদাৰবিলাকৰ। আৰু বন্ধু, এইফালে এইটো চাই লওক, কিমান ডাঙৰ পুখুৰী! এই পুখুৰীটোৰ নাম মানে আপোনাৰ গংগা পুখুৰী হয়, মানে গংগাৰ পানী আহে বোলে। এই বহুত পুৰণা পুখুৰী হয় এইটো, মানে আহোম ৰজাৰ দিনতে খুন্দা পুখুৰী এই পুখুৰীটো। তো তেতিয়াৰ পৰা মানে সকলো মানুহে কয় তলে তলে কিবা গংগাৰ পানীৰ লিংক আছে বুলি, সেইটো বাবে এই পুখুৰীটোৰ নাম দিছে গংগা পুখুৰী। গতিকে এই গংগা পুখুৰীৰ পাৰে পাৰে আমি গৈ আছোঁ গংগা যমুনা সৰস্বতী ৰিজৰ্ট। এই মুকালমুৱাৰ এইটো ছাইডত ফিচাৰী তাৰমানে ইমান আছে, বাপৰে বাপ, আচৰিত মানছো দে, ইমান ফিচাৰী না, ঘৰ ঘৰ ফিচাৰী, তাৰমানে ঘৰ ঘৰ ফিচাৰী। এতিয়া আমি আহি আহি পাই গ'লোঁ এই মুকালমুৱা ৰোড। এতিয়া আমি এইফালেদি মানে পূৰা চিধাই যাব লাগিব। এই টেম্পুবিলাক হোৱাৰ পৰাই হোৱাই কি, ক'ত টেংকি সুমাই দিছিয়ে ভাই, ইমান যাম না ৰাস্তাটোত, বাপৰে বাপ, কিবাকৈ আহিলোঁ দিয়ক কাটি কুটি। গতিকে এই ৰাস্তাটোৱেদি মুকালমুৱা গেলি আৰু বেছি দূৰ নাই, আৰু এই ৰাস্তাটো বন্ধু একদম বৰপেটাত লাগছি চিধাই যাই কিনে। পূৰা একদম মুকালমুৱাৰ পৰা 7 কিলোমিটাৰ ভিতৰ সোমাই পাই গ'লোঁ এইফালে, এইখনেই গংগা যমুনা ৰিজৰ্ট। ৰিজৰ্টৰ মানে এণ্ট্ৰি কৰা ৰাস্তাটো এনেকুৱা ধুনীয়া, একদম গছৰ মাজে মাজে সৰু এটা কেঁচা ৰাস্তা। পৰিৱেশটো কিবা এটা ভাল লাগছে, সঁচাকৈ বহুত মজা লাগছে। তো একদম ধুনীয়াকৈ চাই থাকক, যিমান পাৰোঁ আপোনালোকক পূৰা ক্লিয়াৰকৈ দেখুৱাবলৈ চেষ্টা কৰিম ৰিজৰ্টখনৰ পৰিৱেশ। দেৱজিত চা, কি পাই গেলো? পাই গেলো আৰু আহিয়ে দেখা পালোঁ মোৰ পক্ষীৰাজ ঘোঁৰাক বাৰু ইয়াত পাৰ্কিং কৰি থৈ দিলোঁ, আৰু আগৰ পিনে চাওক, মানে অৰিজিনেল পক্ষীৰাজ ঘোঁৰা। আৰু এইফালে চাই লওক, এই দুটা একদম পক্ষীৰাজ ঘোঁৰা, পূৰা ধুনীয়াকৈ মানে একদম ঘাঁহ খাই আছে। এই ঘোঁৰা ঘোঁৰা, এই লাঠিয়াব নেকি দাদা? পিছফালে গেলি লাঠিয়াবে তাৰমানে? এটা কি ঘোঁৰা দুটা কি আপোনালোকে পুহিছে না কিহৰ কি কৰে তাৰমানে? অ, কাষ্টমাৰ উঠাৰ কাৰণে, তাৰমানে কাষ্টমাৰ উঠিব পাৰে। অ, মানে উঠলি কিমানকৈ লওঁ? আপোনালোকে আহিলে এই ঘোঁৰাত মানে ঘোঁৰা চাফাৰী কৰিব পাৰে আপোনালোকে এই ৰিজৰ্টত আহিলে। এই দুটা ঘোঁৰা যাচে দাদাৰ লগত কণ্টেক্ট কৰিলে হ'ল। এই ঘোঁৰা দুটা মতা না মাইকী? এটা মতা, এটা মাইকী, মানে দুয়োকে একদম বিয়া পাতি দিয়া আছে আৰু। দিয়ক দিয়ক, বহুত ভাল লাগিল।
মানে আহি আছো মানে ঘোড়া দুখে অল্পমান ভয়ও লাগে চাই ল উঠো না নুঠো আজিকালি মানে উঠিবা নাই ঘোড়া আগে তো রিজর্ট খান চাই ল এই ঘোড়া দুখে বাড়ি বলে এই উঠি নাকি উঠে লাগবো আজি উঠি উঠিব নাই যদি আর লাগে আজি উঠি ল যদি লাগে লাগতে খাম আর ঘোড়া দুখান নামত লাগছে আপনা ঘোড়া দুখান নামত লাগছে কেবি নাকি আৰু আপোনালোকে আহিয়ে মানে ইয়াতে টিকট লৈ ল'ব লাগিব দাদা টিকট কেইটকাকে মানে এজন মানুহৰ 20 টকাকে মানে এই টিকটত মানে চাৰিওফালে ঘূৰিব পাৰিম আৰু আপোনালোকৰ ইয়াত মানে ৰাতি থকা চিষ্টেমো আছে নেকি ৰাতি থকা চিষ্টেমৰ কি সেইটো টিকট বেলেগ আৰু অ' সেইটো ৰেষ্টুৰেণ্টত ন তো এয়া টিকট লৈ ল'লো হ'লে এয়া গংগা যমুনাত আপুনি এণ্টাৰ কৰোঁতেই পাই যাব সৰস্বতী মাক যদি কোনোবা পঢ়ি থকা ষ্টুডেণ্ট আহে তেনেহ'লে ইয়াতে এটা সেৱা কৰি লওক আৰু তাৰ কাষতে লাগি আছে এটা পুঁজি মঠ পা ইয়াতে কোনো নোৱা বস্তু একো নাই আই ঘোঁৰা চাফাৰীৰ পাই তাৰপৰা এই বুট চাফাৰীৰ পাই যি ইচ্ছা তাকে কৰিব পাৰি দেখোন কৰিলে কি হ'ব মালটো ই মেন্যা বুট চাফাৰীৰ কথা কৈছে বুট দেখোন ক'তো নাই আছে আছে আগত আছে আগত দেন ভাই আছে কিয় নাথিব বুট চাফাৰী কৰবি ৰ মাল কিমান আনছে এবাগে 20 টকা দিলোঁ মই দিলোঁ ৰোনে মাত্ৰ অঁ সেইটো অ' তোৰতো তই দিছা মোকতো মই দিছোঁ মানছিল 50 টকা মাত্র কিবা করবা লাগবে না এটা মিলাবা লাগবো না হয়তো গিয়ে ফকরা দেবো না হাও ও এফালে এটু কি বাপ রে বাপ ফকরা এই কি করা গিয়া এই এই বাবা ও বাপ কাপল ও মাই গড হাই হাই ব্রো বাহ একটু ভালো বেরবি না অসম্ভব হ্যাঁ হাই ব্রো এ নাই ভাই এক বেশি ডিস্টার্ব দিবে নরে গোটাই দরা সরা সিঙিয়ে নি ফেলে এতে পুকুরিত ফেলে দিব হিংকা মারি ফেলে জিম মোসান দিছি সিঙ্গি তো মসলাম বালাম বা তাকে তো দেখলি ভয় খাই যাব লাগে আর এই ফেলে এখন সাক বা রাস্তা তো এরো কেনে কুয়া সিস্টেম উব্বা পুরা একদম তলত পানি উপরত এখন হ্যাঙ্কিং ব্রিজ পুরা সরুকে বনাই দিছে লাই লাই লাইনতা মানে একজন মানুহ যাব পাৰি এ দুইজন মানুহ কিবা একে ক্ৰছ কৰিব পাৰি নেকি আমি তো পাৰিম দে পাৰি আমি দিও খিনিয়া বেছি হকত মানুহ হলে কিন্তু নৰে তো এনকে হ্যাঙ্কিং ব্ৰিজে দি এনকে সোমাই হক একদম ভিতৰত আহি কিনে এইফালে চাই লওক এইবিলাক ডাইনাসৰ বা এই প্ৰাণীটোতো আজিকালি মানে একদম বিলুপ্ত হৈ গ'ল ভাল লাগছে দেখি কিনে ধৰি লওক আজিৰ নতুন প্ৰজন্মই মানে দেখা পালে অন্তত শিকিব পাৰিব বোলে এইটো ডাইনাসৰ আছিলে এটা টাইমৰ প্ৰজাতি তই নিজৰ ঘৰত দেখিছিলি নে ডাইনাছৰ দুজন ডাইনাছৰ অৱশ্যে মই দেখা নাই বাপৰে আজিৰ পৰা কিমান বছৰ 1000 বছৰ আগতে বিলুপ্ত হৈ গৈছে কিন্তু ডাইনাছৰ চিনেমাখন চাইছোঁ মই চাইছোঁ সেইখনত দেখিছোঁ নতুন নতুন ওলাই আছে বাহ ৰাতি কোৱাই থাকিব পাৰি তাকে ধৰিব পৰা নাই তোৰ ঘৰ দেখোন দেখাত নাই তাকেইতো বেলেগ বা আগত দেখিম কোৱাই থাকিব পাৰি তো গাছৰ পুলিগিলাখান ইমান পৰিষ্কাৰকৈ কেনেকৈ লগাইছি তাত মানে মই সেইটো বস্তু বুজি পালোঁ নাই মাথা মাৰিছোঁ তাকেইতো ভালকৈ যোনে প্ৰথম এৰে মাথাটো লগাইছি তাৰ ব্ৰেইনটো কেনে হ'ব লাগিব ভাবকচোন ভাল জেগাত ৰিজৰ্টখন বনাইছে কিন্তু ৰিজৰ্টখন সঁচাকৈ বন্ধু মানে বহুত এটা ধুনীয়া নিৰল নিস্তব্ধ পৰিৱেশ মানে ফ্ৰেছ অক্সিজেন আৰু গতিকে মানুহে আহি ধৰি লওক এটা শান্তিৰ পৰিৱেশত থাকিব পাৰে আৰু এটা ৰাতি ধুনীয়া একদম পুখুৰী ছাইডত ইয়াতে চাগে মাছো আছে কিজানি ন ডাঙৰ ডাঙৰ অলপ আগে ধুমাৰে দেখিছিলোঁ এটা সৰুকৈ সৰুকৈ মাৰিছিলোঁ বেছি ডাঙৰকৈ নহয় আ বল অলপ আগত দেখিম ঘূৰোৱা আৰু বন্ধু এইফালে এখন চাই লওক গৰু গাড়ী আজিকালি গৰু গাড়ী নোহোৱাই হ'ল চাই লওক এনেকৈ মানে এইপিনে ধৰি লওক এই হাউলা গৰু হাল আছিল এফানে আপোনাৰ এই গৰখীয়াই পূৰা বহি লৈছিল ধুনীয়াকৈ বহি লৈ কিনে পূৰা একদম গৰু চাৰি চাৰি যাই আছিল আৰু এই গৰু যা যা এই মচনত গৰু নাই কিন্তু এইবিলাক বস্তু মানে নহয় হ'ল সেইটো বস্তু বেয়া লাগছে এটা সঁচাকৈ এই স্মৃতিবিলাক একচুৱেলি ৰাখিব লাগে কি তই মোক কি গৰু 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 খেদা মানুহ বুলি ভাবিলি নেকি মই উঠি কিনে দেখি দিছোঁ না তই খেদি আছ দেখোন গৰু সেইকাৰণে গৰু খেদা বুলি কৈছোঁ ভাবি লৈছোঁ আৰু ভাবাগৈ পৰি আছোঁ বৰ্তমান আৰু এইফালে মোৰ কেইজনমান ছাবস্ক্ৰাইবাৰ লগ পালোঁ ইয়াত আহি কিনে কেনেকুৱা ভাইহঁত একদম ভাল মজা মজা ক'ত নে ঘৰ ইয়াতে তোমালোকৰ ৰামপুৰ অ' ৰামপুৰত ন যাম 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 নিশ্চয় যাম বাকী ৰিজৰ্টত আহি কেনেকুৱা পালা ঠিক আছে বাৰু আৰু এইফালে এইখন চাই লওক একদম পুখুৰীৰ ওপৰত মানে ধুনীয়াকৈ এটা পখিলা সজাই থৈ দিছে মানে পখিলাৰ ওপৰত বহি কিনে এনেকৈ ফটো উঠক ভাল লাগছে কিন্তু পখিলাটো মোতকৈ ডাঙৰ হে তাতে মানে হ্যাঙ্কিং ব্ৰিজ বন্ধু দুখন আছে তাৰমানে এইখন এখন আপোনাৰ ডাইৰেক্ট সোমাই আহোঁতে পায়
আৰু এখন এইফালে এই ৰেষ্টুৰেণ্ট এখন আছে, এই ৰেষ্টুৰেণ্টৰ ফালে এখন আছে, এখন চাই লওক। বাহ, মানে ফিলে বেলেগ আৰু। এই কালি আহিব একদম চাবা গোটাই কেতিয়া দা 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 দা। আৰু এইফালে এইটো এটা কেবিন, কিন্তু কেবিনৰ ভিতৰত আছে এটা জাৰ্মান চাফাৰ। ঐ বাপৰে বাপ, ইয়াক বা কিয় সোমাই থৈ দিছে ইয়াত গমেই নাপাওঁ। হাই, অ' ভিতৰত আছে কোনোবা আপোনাৰ নেকি দাদা এইটো? অ হেল্ল' কামৰিয়াব নেকি? নাকামৰিব এইটো? এই বাপৰে ভয় লাগে, নাযাওঁ দক কাহক। বা ভাল লাগছে কিন্তু কালাৰটো একদম। চাৰিওফালে মানে কেবিন আৰু কেবিন, ইয়াতে মানে আপোনালোকে এই পুখুৰীৰ ওপৰত বহি কিনে পুৰা খানা অৰ্ডাৰ কৰক আৰু পানীৰ হাৱা লৈ লৈ খাই থাকক। চেগুন গছ কিন্তু বহুত লগাইছে দক, বাপৰে বা ভৰ্তি কৰি দিছে পুৰা একদম চাৰিওফালে চেগুনৰ গছেৰে। ইয়াতে বোলে একবাৰ মোৰ লগত ফটো উঠিয়ে মই বা ইমান ডাঙৰ উঠিব নহয়, মোবাইলটো দিয়া তোমাৰ মই মাৰি দিওঁ। তো এনেকে আমি পুৰা গোটাই গিটিয়াই ফটো উঠিলোঁ দা, হয় ইয়াত থাকাতে আমি অলপমান আগৰ ফালে চাওঁ দাদা। আৰু এইফালেদি মানে একদম এক্সিট দুৱাৰ। তো এইফালে এতিয়া পুৰা এই চেগুন গছৰ মাজে মাজে গৈ আছোঁ। ইয়াতে কিন্তু পৰিৱেশটো বহুত ঠাণ্ডা ন, গছ য'ত বেছি থাকে না তাতে ঠাণ্ডাই সঁচাকৈ বহুত ঠাণ্ডা, বহুত ঠাণ্ডা পৰিৱেশটো। ৰ'দ বেছি নপৰে না গছৰ কাৰণে, গছৰ কাৰণে তাৰমানে ৰ'দটো একদম বহুত কম পৰে। এনে আমাৰ গাঁৱত এনে আনে আজি ৰাতি থাকিবি নেকি ইয়াতে? পইচা বহুত মায়ৰ মাৰে নেকি? পইচা বহুত আৰু গালি পাৰিব বোলে ঘৰৰ কাষত থাকোঁতে ৰিজৰ্টত থাকিবা গৈছে তাকেতো সেইকাৰণে ফালিব নোৱাৰা দে থাকিবা। এই পিছত কেতিয়াবা বাৰ্থডে পাৰ্টি চাৰ্টি হ'লি মোৰ বাৰ্থডে যায় ইয়াতে কৰিম বাৰ্থডে পাৰ্টি। ইয়াতে কিন্তু বাৰ্থডে পাৰ্টি কৰিবা ভাল। আৰু এবাগে এখন চাই লওক, বাহ কি এখনত বহিবি নেকি? বা ই ঘুমাই বোলে মোক ঘুমাবা দি, ই আগে ঘুমালা খাই বেটা। ই মোচন চাওঁতে আৰু মোচন চাওঁতে আৰু ৰ বাচা লৰি দেও ৰ বেছিকৈ বেছিকৈ লৰি দেও ৰ উল্টি কৰবি মল্লু। তেতিয়ালে বন্ধু ইটো উঠিলাকে, গতিকে একবাৰ ময়ো উঠি চাওঁ। এবাৰ তোকো মই দি আছো দে মছলাটো, লৰা লৰি নকৰবি দে কিন্তু নকৰো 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 মই ভাই নিজে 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 যি কৰো কৰিম, একো নকৰো মই ভাল চলি শিখৰ তই খুৱাব লাগে নেকি? মই নিজে খাওঁ আছিল, নকৰো একো নকৰো মই ভাল চলিতো, মই বেয়া চলি নহয় নহয়। মইতো নপৰো আকৌ নহয় মোৰ এনে অৱস্থা হৈছিল, ভাল লাগে আৰু অলপ দেও নেকি উল্টি পাল্টি গম পাবি। বন্ধু সঁচাকে কৈছো আপোনালোকে আহক এই ৰিজৰ্টখনত, ধুনীয়াকৈ এইবিলাক পৰিৱেশ আপোনালোকে মানে এনজয় কৰিব পাৰিব। ধৰি লওক বহুত টেনশ্যনত আছে, আহি কিনে ধুনীয়াকৈ অকণমান মাইণ্ডটো ফ্ৰেছ কৰি যাওক, বহুত বেছি ভাল লাগিব। মানে টেনশ্যনৰ মাজত এইবিলাক ঠাইত বিশেষকৈ মাজে মাজে আহিব লাগে, আহিলে মানে নিজৰ মাইণ্ডটো অকণমান ৰিলেক্স পায় আৰু। সেয়াই আৰু বেলেগ কি হ'ব তে কি যাই থাকোঁ আৰু। এই ছাৰ ৰখাই দিছোঁ, ৰখাব নোৱাৰোঁ মই ভৰিখন গোটেই বয়াকৈ সোমাই আছোঁ, অলপমান টাইম থাক নেকি নালাগে আৰু। ৰখাই দি ৰখাই দি ৰখাই দি মাথা ঘূৰিছি, বাপৰে বাপ এই বেছি টাইম গুচি থাকিব নোৱাৰে মাথা ঘূৰাবই। তোৰ ঘূৰিছিল নে মাথা? মই পৰিম বুলি ভাবিছিলোঁ, কি কোৱা ফেলবাই উঠিছিল না তই? তই বন্ধু ওলাক আৰু কিবা এটা খাই ফেলে যাই থাকো না কি বল বল। বাকী ৰ আমাৰ ঘোঁৰা আৰু বট চাফাৰী কৰা নহ'লে, এই নকৰোঁ দে আজি, পিছত আহি ফেলাই কৰিম না, আগে একদিন আহিম, বেলেগ একদিন আহিম দে আহি ফেলাই কৰিম। এই আজি আৰু নকৰোঁ বন্ধু, কাৰণ কি এই গধূলা বা ধৰিছি সেইগিলাখন কৰাক গ'লে বহুত ৰাতি হৈ যাব। বট চাফাৰী নাই বোধহয়, কাৰণ বহুত এখন এই আগত আছে, বেছি নাই বহুত, এই আখান না কিবা দুখন আছে সৰু নাও, এই সেই দুখনত তাৰমানে অলপমান পুখুৰীটো ঘূৰাওৱেই আৰু। কিন্তু পুখুৰীত আৰু কি ঘূৰিব, এই বট চাফাৰীত নদী চদীত ঘূৰি পেলাই ভাল লাগে।
সাগরত ঘুরব মজা লাগিল, সরু পুখুরীত আর কি ঘুরব, তাতে আমার কলর ভেল বানাই ফেলে ঘুরাই ভাল হয় না, বানপানীত ঘুরছো? ও বানপানীত এনাই ঘুরছো, বুট সাফারি কি ভেল সাফারি সাগরের মাজত করছো, নিজে ভেল বানাই ফেলে, গতিকে এতে আর কি বুট সাফারি করিম, নালগে করবি সাগরের মজাই বেলেগ আছে পানির কিন্তু, ও পানীত কিন্তু ভাল লাগে ন বানপানীত কি বেয়া এটা মজা বেলেগ আছে, কিন্তু এটা কথা আমি এটা সরুর পাই বানপানী পাওয়ার কারণে এই আমি ভয় নকরো, কিন্তু কিছুমান মানুষ বানপানীত কলজিয়া উজিয়ে যায় রেস্টুরেন্ট হয় ইয়াতে আহিলে আপনাদের খাব পাৰিব রিজর্টখন ফুরি উঠি, দাদা আর একটা কথা আমি সুধি লোক ইয়াতে আপনার রাতে থাকি লাগলে কিমান কে লয়? আর 500 টাকা কি হবে? ও মানে ক্যাম্পত থাকাও সুবিধা আছে ন, ও মানে ইয়াতে ক্যাম্পত থাকাও সুবিধা আছে, মানে ক্যাম্পত থাকলে 500 টাকা লাগে, বাকি মেনুখান দি দিবছন, বর্তমানে এইবিলাক আছে জি আইটেম খাই আপনাদের, ও ঠান্ডার দিনত মানে আকো মেনু চেঞ্জ হয়ে যাব ন, তো বেলেগ ন কি খাম, এই এগ রোল খাই দিও দুটা, এগ রোল কিমানকে 70 টাকা ন, এগ রোল দুটা দি দিব, তো এইফালে একদম ধুনিয়াকে ছাতির তলত বহি ললো, খাবা লাগে খাবা, বেলেগ অর্ডার দিয়া না, এই রোল অর্ডার দিলো দুটা এগ রোল, বেলেগ কি খাবি, পয়সা নাই ভাই, মাত্র 100 টাকা তা লই ফেলে আসলো, মাত্র 100 টাকা লই আসলো বন্ধু, 50 টাকা তাই দিব দিবি না, হব দে আর উপায় তো নাই, মোকা খাম দিলে আসছে, আরে খুয়াম না তো, যেটা পয়সা পাম পিছু সাবি তো, এটা কথা তো কি জানা তো, খরচ করবেই না দাও বিদ্যা কইছো, এটা কথা না, আমার এটা পেটের তখনও ভর্তি হবার না, হই নাকি তার বডি হয়েছে হারার দরে, আর বলে পেটর এটা কোনো ভর্তি কথা যে কবে দে দে আজি এইটুই খাসুন, তো এইফালে গঙ্গা যমুনা রিজর্টর মানে মালিকর ভাইকক লগ পালো, বহুত বেশি ভাল লাগিল দাদাক লগ পাই কিনে, রিজর্টখন ঘুরিলো ফুরিলো, সঁচাকে বহুত ধুনিয়া লাগিছে পরিবেশটো আপোনালোকৰ, বাকি আপোনালোকৰ ধৰি লওক ভাল পালে মানে সেয়াইতো ভাল লাগে দিয়কচোন, এইটোৱে এইটোৱে, বাকি ৰব আপোনালোকৰ কি খৰালি মাহত মানে আৰু আইটেমবিলাক মানে চেঞ্জ হৈ থাকে ন, ইয়াতে বহুত বহুত বিভিন্ন ধৰণৰ চেঞ্জ হয় আৰু বহুত দূৰৰ দূৰৰ যাত্ৰী আহে, মানে বাহিৰৰ পৰা বহুত মানুহ আহে ইয়াতে, বহুত মানে এনজয়মেণ্ট পায় আৰু আহি কিনে ইয়াতে বহুত ভাল পায় বুলি কয় আৰু মানে বহুত ভাল লাগে আৰু, মানুহবিলাকে মানে ভাল লগা বুলি ক'লে সেয়াই ভাল লাগে আৰু, সেয়াই ভাল লাগে, দিয়ক ঠিক আছে বাৰু, ভাল লাগিলে ঘূৰিলোঁ ফুৰিলোঁ, এতিয়া এতিয়া কিবা এটা খাই লওঁ আৰু খাই কিনে, ঠিক আছে, আৰু এইফালে আমাৰ পূৰা আহি গ'ল চাওমিন, মানে ৰোল দিছিলোঁ, ৰোলটো বোলে অকণমান দেৰি হয় সেইটো বাবে মানে এক চাউ লৈ ল'লোঁ, চেম প্ৰাইজ হয় আৰু, অ' বাপু ভাল লাগছে খাবা লাগে, বাপ ৰে বাপ ৰখেই নাপাওঁ ইয়াই, অলপমান দেখিবা দি ভিডিঅ'ত চাওমিনটো কেনেকুৱা কোৱালিটিৰ, আগে খাবা দছি আই দে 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 বাসা খা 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 বাসা ও বাসা খা খা, মই মানে হৰি চলি নহয় না কৰিব লাগা, তো আপিন যাই তো মুতকে কি বছৰে হৰু জানা না, প্ৰায় 20 বছৰে হৰু, হাই ৰেট কে মই ডাঙৰ এড্ৰ দিন হৈ গ'ল, সামিন তো খাই লও ৰব, আমার একদম পেট পূজা করা হয়ে গেল, গতিকে এটা যাবা লাগে, কারণ কি লাই লাই আন্ধারও হবা দিচ্ছি আর, গতি রাস্তা মানে আগর ফলে বহুত বেয়া, গতি সোনকালে যাই থাকতে লাগে বলক, এটা একবার এই ডাইনোসরটোর লগত একবার ফটো উঠো, অরিজিনাল ডাইনোসর হলে তো পুরো কাহ আইব নিল বাপরে, এনকে হাম্মার ধরি শুষি ফেললা কই, গতি এটা এই মূর্তি দিয়ে তো আহা তো ফটো উঠা হয়ে গেল বলক, এটা যাই থাকো, আর যাওয়ার সময় বন্ধু এবার এই পুঁজিটির ভিতর সুমাই চাওয়া, ওই মহ সুমামে মহ সুমামে বা সুমিলে হব নাকি মহ সুমামে, ইও কথা দাউরি দাউরি তো বহুত বেশি ভাল লাগিল বা, বেলেগ বানাইছি এই পুঁজিটো, ভাল বানাইছি সঁচাকে ভাল বানাইছি পুঁজিটো, আর এইফালে চাই ল এইটো জাপি, তেনেহলে এইখনেই আসলে গঙ্গা যমুনা রিসর্ট, তেনেহলে বন্ধু যদি আজির ভিডিওটা চাই ভাল পালে প্লিজ লাইক শেয়ার কমেন্টখানি করে দিয়ক, আর চ্যানেলটা যদি কোনোবাই নতুনকৈ চাই আছে প্লিজ সাবস্ক্রাইবটো করে দিয়ক, তেনেহলে আজিলৈ বাই বাই, জয় আই অসম।